হাই কি খবৰ আপোনালোকৰ ভালে খবৰ আপোনাৰ ভালে আছে আজি বনাব লৈছো মই কেক এয়া লৈছো কণী 3টা গামলাটোতে ভাঙি লওঁ চেনি দি লওঁ এয়া লৈছো চেনি তাৰপিছতে চামুচখনেদি গুলি লৈছো এইখিনি গুল খাই গ'ল কণীৰ লগতে এইখিনি খুব এনেদৰে লৰাই থাকিব লাগিব যাতে চেনিখিনি গোটা গোটা হৈ নাথাকে ইয়াতে চেনি গোটা হৈ থকা নাই এতিয়া মই দিব লৈছো ৰিফাইন তেল এতিয়া মই দিলৈছো ইয়াত বেকিং পাউডাৰ আৰু ইয়াত লৈছো বেকিং সোডা এতিয়া মই লৈছো ৰঙা আটা এবাটি ৰিফাইন তেল যোনটো বাটিয়ে দিছো হেতু বাটি দিয়ে মই ৰঙা আটা এক বাটি দিছো আৰু এখিনি মিহলাই পানি হৈ গৈছে মোৰ ভাগ বাটি এটা লৈছো বাটিটোতে মই ৰিফাইন তেল অকমান হানি লৈছো পাছতে আটা অকমান হে কৰি লৈছো এতিয়া মই গামলাটোত থকা মিশ্ৰণখিনি এই বাটিটোতে ঢালি দিছো পিনি হৈ গ'ল এতিয়া মই বাটিটো এনেদৰে থুকুচি দিছো এখন পটাৰ পাছতে মই পানী ঢালি ললো একো নাই কাৰণে ইয়া গেছৰ হেতুকে দি লৈছো দিয়াৰ পাছতে মই ইয়াৰ ওপৰতে বাটিটো বহাই দিও আৰু ঢাকনখন মাৰি দিও এতিয়া এনে হিজিবলৈ দিম এতিয়া গেছটো একদম কম কৰি কিনি কিনাৰবিলাক সিজি গৈছে কিন্তু এই মাছটো দিলা নাই ইয়া লাগি আছে আৰু অকমান এইখিনি সিজাই লওঁ হৈ গ'ল এয়া চাওকচোন ইমান ধুনীয়া কোমল হৈছে এতিয়া এইটো উলিয়াই লম ঠাণ্ডা হৈ লওক তাৰপৰা উলিয়াই লম এয়া চাওকচোন ইমান ধুনীয়া কোমল হৈ গৈছে এনে ঘৰতে বনালো সিম্পলকে যদিহে ভাল পালে লাইক আৰু কমেন্ট কৰি দিব আজিলৈ বাই বাই